আহোম ৰাজত্বৰ সময়ছোৱাৰ এটা দৌল। দৌলটোৱে আজিও বহন কৰি আছে এটা পুৰণি ঐতিহ্যক পৰিচয়, এটা গ্ৰামাঞ্চলৰ তাহানিৰ বৰ অসমৰ সোণালী স্মৃতিৰ সাক্ষী বহন কৰে এই ঠাইডোখৰে। অৱশ্যে দৌলটোৰ কেৱল অস্তিত্বতে ৰৈছেগৈ। দৌলৰ চেনত এজোপা প্ৰকাণ্ড পিপল গছ পৰি আছে, দৌলত ব্যৱহাৰ কৰা শিল আৰু ইটাৰ টুকুৰা। এই গছজোপাৰ চৌকাষে দৌলৰ ধ্বংসাৱশেষ। গছজোপাত বিভিন্ন প্ৰজাতিৰ বিষাক্ত সাপৰ আশ্ৰয়। এক জয়াল পৰিৱেশ। ৰাতিটো বাদেই দিনতো সাধাৰণ মানুহে এই স্থানত আহিবলৈ ভয় কৰে। এই স্থানত দৌলটো মাটিৰ বহু তললৈ পোত গৈ থকা বুলি সন্দেহ ৰাইজৰ। উল্লেখযোগ্য যে বৰ্তমান অৰুণাচল প্ৰদেশৰ খামতি জনজাতীয় লোকসকলৰ বসতি প্ৰধান এখন বৃহৎ গাঁও আছিল ডিব্ৰুগড়ৰ জকাই অঞ্চলত। বুঢ়ীদিহিঙৰ পাৰত অনুপম প্ৰাকৃতিক সৌন্দৰ্যৰে পৰিবেষ্টিত অঞ্চলটোত বিভিন্ন ধৰণৰ কৃষিকৰ্ম কৰি জীৱন নিৰ্বাহ কৰিছিল এই খামতি জনজাতীয় লোকসকলে। খামতিসকলৰ উপাস্য দেৱতাক পূজা অৰ্চনা কৰাৰ বাবে এটা দৌল নিৰ্মাণ কৰিছিল। এই দৌল কেতিয়া নিৰ্মাণ কৰিছিল সেয়া সঠিককৈ জনা নাযায় যদিও আহোম ৰাজত্বৰ দিনৰে পৰাই থকা বুলি ধাৰণা কৰা হৈছে। খামতিসকলে বসবাস কৰাৰ বাবে জকাইৰ এই গাঁওখন বৰ্তমানো খামতি গাঁও আৰু দৌলটো খামতি দৌল বুলি জনা যায়। 1942 চনত ভাৰত ত্যাগ আন্দোলনৰ সময়ছোৱাত সমগ্ৰ দেশতে বিৰাজ কৰা অস্থিৰ পৰিস্থিতিত খামতিসকলে এই গাঁও এৰি অৰুণাচলৰ নামচাই লৈ গুচি যায়। তেওঁলোকৰ মাটি সম্পত্তি সকলো স্থানীয় মানুহক গতাই থৈ যায়। অৱশ্যে খামতি দৌলটোকে আগুৰি প্ৰায় 45 বিঘা মাটি ৰাখি খামতিসকলে পৰৱৰ্তী সময়তো উপাসনাৰ বাবে উক্ত স্থানলৈ মাজে সময়ে অহা যোৱা কৰি আছিল। কিন্তু 1950ৰ প্ৰলয়ংকাৰী ভূমিকম্পৰ সময়ত দৌলটোৰ তলৰ অংশটো বহি যায় আৰু ওপৰৰ অংশটো খহি যায়। স্থানীয় ৰাইজে পুৰাতত্ব বিভাগৰ ওচৰত এই দৌলটো খনন সংৰক্ষণ সংবৰ্ধনাৰে ঐতিহ্য সংৰক্ষণৰ বাবে দাবী কৰি অহাৰ সময়তে উক্ত স্থানত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে 100 কোটি টকা ব্যয় সাপেক্ষে এখন যোগ আৰু নেচাৰোপেথী চিকিৎসালয় নিৰ্মাণৰ বাবে ইতিমধ্যে ৰাজ্য চৰকাৰে মাটিখিনি প্ৰদান কৰি মুখ্যমন্ত্ৰীৰ উপস্থিতিত আধাৰশিলা কৰাৰ লগে লগে ঐতিহ্যমণ্ডিত এই দৌলটোৰ অস্তিত্ব একেবাৰে নোহোৱা হৈ পৰাটো নিশ্চিত হৈ পৰিছে। স্থানীয় ৰাইজে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক স্মাৰকপত্ৰ প্ৰদান কৰি চিকিৎসালয়খনৰ চৌহদৰ ভিতৰতে দৌলটোৰ স্থানত এটা মন্দিৰ নিৰ্মাণৰ দাবী তুলিছে, যাতে খামতি দৌলৰ ঐতিহ্য যুগমীয়া হয়। আচলতে ইয়াৰ ইতিহাসটো হ'ল সেই খামতিসকল আগতে ইয়াত আছিলে, যিসকল খামতি এতিয়া নতুন প্ৰজন্ম নামচাই বুলি কয় অৰুণাচলৰ নামচাইত তেওঁবিলাক বসবাস কৰি আছে। তেওঁবিলাক পূৰ্বপুৰুষসকলে ইয়াতে এখন গাঁও পাতি খাই আছিল, বৃহৎ গাঁও। আৰু সেই তেতিয়াৰ দিনত আছিলে কি যে বুঢ়ীদিহিং নদীত কোনো চৰকাৰী পাৰঘাট নাছিল আৰু এই খামতিসকলে ইয়াৰ পথচাৰীসকলক ইপাৰ সিপাৰ কৰি দিছিল, কাৰণে এই ঘাটটোৰ নাম হ'ল খামতিঘাট আৰু গাঁওখন আছিল কাৰণে খামতি গাঁও এখন আছিল কাৰণে খামতিঘাট। এই দৌলটো কিমান দিনৰ পলিচিটো এই দৌলটো ভগ্নাভাৱে বৰ্তমানো আছে, এই সংৰক্ষণ দাবী কৰিছে। এই দৌলটো আপোনাৰ লাইফটো মিনিমাম মানে 100 ইয়াৰ্ছ 100 বছৰ ওপৰ হ'ব। আপুনি সৰু থাকোঁতে কেনেকুৱা দেখিছিলে দৌলটো? বৰ্তমান অকণমান ভগ্নাৱশটোহে আছে। তেতিয়া আপোনাৰ প্ৰায় 6-7 ফুটমান ওখ আছিল, এতিয়া সিমানটো নাই আৰু অলপ দেখিবলৈ শুৱনি আছিলে। এতিয়া মানে এই গছ গছনি গজি আমাৰ এই ভগ্ন অৱস্থালৈ গৈছিল। ইয়াৰ পূৰ্বৰ পৰা বিশ্বাস আছে ইয়াত বহু ধৰণৰ, এতিয়াও এই মন্দিৰে বহু কথাৰ স্মৃতি বহন কৰে। কেনেধৰণৰ আপোনালোকৰ কিবা পুৰণা কথা আপোনালোকৰ মনত আছে নেকি? পুৰণা কথা মানে সেই অকল সেই খামতিসকলৰ বহু দিনলৈকে তেওঁবিলাকৰ আগৰ মানুহ ইয়ালৈ আহি আছিল আৰু তেওঁবিলাকে প্ৰায় মাজে মাজে আহি পূজাই কৰে নে কি কৰে, প্ৰায় বছৰেকত এবাৰ আহিছিলেই, 2-3জনকৈ আহে। আৰু মোৰ গ্ৰেণ্ডফাদাৰ আছিল তেতিয়া গাঁওবুঢ়া, আমাৰ ঘৰতে মোৰ থকা মনত আছে। মই কৰি খামতি আৰু এজন কি আছিলে, তেনেকৈ কেইজনমানক মই লগ পাই তেওঁবিলাকৰ কথা বতৰা কথোপকথন শুনিছিলোঁ আৰু তেতিয়া আমাৰ গ্ৰেণ্ডফাদাৰ কৈছিল গাঁওবুঢ়াক যে আপোনালোকক আমি ইচ্ছু গ'লোঁ এই খামতি দৌলটো আপোনালোকে চাব আৰু ভালকৈ ৰাখিব।
স্থানীয় মানুষখিনি অন্তৰত এনেকুৱা এটা আছে যে আমি দৌৰ বুলি প্ৰতিটো মানুহৰ এটা শ্ৰদ্ধা বা হেৰি আছে, তেওঁলোকে মানে মানে আমি মানো। এটাই কথা ক'ম যে এয়া ইতিহাসটো বৰ দীঘলীয়া, মানে এতিয়া ক'বলৈ গ'লে এনেকুৱা হ'ল এই মাটিখিনি আপোনাৰ ভাৰতবৰ্ষ স্বাধীন হোৱাৰ আগৰ পৰাই পটাপত্ৰ নাই, আৰু নাই নাই 1975 চনত যেতিয়া ইন্দিৰা গান্ধীয়ে জৰুৰীকালীন অৱস্থা ঘোষণা কৰিলে সেই সময়তে আছিলে ডিব্ৰুগড় ডিচি কৰুণা বৰুৱাক মানে ছয়েল কনজাৰ্ভেশ্যন অফ ফৰেষ্টে মাটি খোজাত ছয়েল চেণ্টাৰ পাতিবৰ কাৰণে তেওঁ এই মাটিখিনি ছয়েলক দি দিয়াৰ পিছত আমি ৰাইজে বহুখিনি কৰুণা বৰুৱাৰ লগত লাগি মেলি এইটো 1979 চনত আমি ছয়েল চেণ্টাৰটো ইয়াৰ পৰা উঠি যাবলৈ বাধ্য কৰোৱা নিচিনা হ'ল, আবেদন নিবেদন কৰি তেওঁলোকে। আৰু তাৰপিছতে হ'ল কি, ইন্দিৰা গান্ধী চৰকাৰ ভাগি যোৱাৰ পিছতে আহিলে আপোনাৰ এই চৰণ সিং জনতা চৰকাৰ আহিছিল, তেতিয়া আমাৰ চিফ মিনিষ্টাৰ আছিলে গোলাপ বৰুৱা, তেওঁ কনৌ বিনিয়োগ কৰাৰ পিছত ছয়েল চেণ্টাৰটো উঠি যাবলৈ বাধ্য হ'ল। গোলাপ বৰুৱাই অৰ্ডাৰ দিলে যে এইটো মানে ছয়েল চেণ্টাৰ বন্ধ কৰিব লাগে বুলি। তাৰপিছৰ পৰা 1979 চনৰ পৰা আমাৰ ৰাইজে পুনৰ ইয়াক খেতিপথাৰ কৰি এই ঠাইবিলাক যেনেকৈ কাঢ়ি লৈছিল ঠিক সেইসকল লোকেই আকৌ খেতিপথাৰ কৰি খাই আছিল। কিন্তু এইবাৰ আকৌ কি হ'ল, তেওঁলোকে মাটি বিচাৰিলে মানে এইখন কি আয়ুষ্মান হস্পিটেল পাতিব, হস্পিটেল পাতিবৰ কাৰণে আমাৰ চাৰ্কল অফিচাৰে কি কৰিলে যে এই মাটিখিনিকে ছয়েলৰ মাটিখিনি তেওঁবিলাকে চিতাত মানে ছয়েলৰ পৰা কাটি পিনি চিভিল নকৰিলে, সেই ছয়েলৰ নামতেই 1975 চনৰ পৰা থাকিলে আজি পৰ্যন্ত আছেই। আৰু এতিয়া ছয়েলৰ মাটিটো বুলি কৈ তেওঁবিলাকে এই নিৰ্মাণ কৰিব লৈছে।